লক্ষ্য সন্মুখৰ পঞ্চায়ত আৰু ২৬ৰ বিধানসভা নিৰ্বাচন। দলীয় ভেটি শক্তিশালী কৰিবলৈ কংগ্ৰেছৰ কুচকাৱাজ আৰম্ভ। ১০০ দিনীয়া দলীয় কাৰ্যসূচীলৈ সাজু প্ৰদেশ কংগ্ৰেছৰ সভাপতি। ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ১০০ দিনীয়া ভ্ৰমণসূচীলৈ সাজু হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ৩টা যাত্ৰা কৰিব ভূপেন বৰাই। ভূপেন বৰাই দলৰ শক্তি বৃদ্ধিৰ কাৰণে আৰম্ভ কৰিব এই বিশেষ যাত্ৰা। লোকসভা নিৰ্বাচনৰ ফলাফলে আত্মবিশ্বাস বৃদ্ধি কৰিছে প্ৰদেশ কংগ্ৰেছৰ। নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছতে দলীয় শক্তি বৃদ্ধি কৰিবলৈ কংগ্ৰেছৰ কাৰ্যসূচী। জুলাইৰ পৰা আৰম্ভ হ'ব কংগ্ৰেছৰ ৩ বিশেষ যাত্ৰা। কংগ্ৰেছৰ ৩ যাত্ৰা ক্ৰমে জুনাইৰ পৰা সোণাই, শদিয়াৰ পৰা মন্দিয়া, ঢেকিয়াজুলিৰ পৰা নাগৰিজুলি। ৩০খন জিলা সামৰি কংগ্ৰেছে আৰম্ভ কৰিব নতুন কাৰ্যসূচী। কংগ্ৰেছ যুৱৰাজ ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাৰ অনুকৰণ কৰি অসমত যাত্ৰা কৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ভূপেন বৰাৰ এই যাত্ৰাত সন্মুখত থাকিব নৱনিৰ্বাচিত অসমৰ ৩ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ, প্ৰদ্যুৎ বৰদলৈ, ৰকিবুল হুছেইন। দলটোৱে প্ৰতিদিনে অংশ ল'ব ৪টা পঞ্চায়তত। ৪টা পঞ্চায়তত সৰ্বমুঠ ২০০০ লোকক সাক্ষাৎ কৰাৰ লক্ষ্য। লগতে সভাপতি ভূপেন বৰাই এই কাৰ্যসূচীৰ জৰিয়তে সাক্ষাৎ কৰিব অঞ্চলটোৰ বিশেষ ক্ষেত্ৰৰ সৈতে জড়িত একাংশ লোক। ধাৰাবাহিকভাৱে চলিব লগা এই যাত্ৰাৰ সময়ত প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী নাথাকে কোনো বিশেষ হোটেল অথবা আৱাসত। বিপৰীতে সাধাৰণ দলীয় কৰ্মীৰ ঘৰতে নিশাটো কটাব ভূপেন বৰাই। পিছে প্ৰদেশ কংগ্ৰেছৰ এই যাত্ৰাই প্ৰভাৱ পেলাব নোৱাৰে খিলঞ্জীয়া ভোটাৰ থকা সমষ্টিত। ৰাজ্যৰ ২ লোকসভা সমষ্টিৰ বাহিৰে সকলো সমষ্টিত ফ্লপ শ্ব' হ'ব কংগ্ৰেছৰ যাত্ৰা। কংগ্ৰেছৰ যাত্ৰাক লৈ এনে প্ৰতিক্ৰিয়া বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু দিগন্ত কলিতাৰ। মানে শুভেচ্ছা ভূপেন বৰাৰ ডাঙৰীয়ালৈ থাকিল, কিন্তু ইমান উৎফুল্লিত তেওঁলোকে কাৰ ভোটেৰে হৈছে। যাত্ৰা তেওঁলোকে কৰিব, ফলাফল তেওঁলোকে জানিব। তেওঁলোকে ষ্ট্ৰেটেজিকেলি কাম কৰিব, আমি তাতে কাউণ্টাৰ দিম। আমি ষ্ট্ৰেটেজিকেলি কাম কৰিম, আমাক তেওঁলোকে কাউণ্টাৰ দিব। আৰু কাউণ্টাৰ দিয়া মঞ্চ কোনখন? পঞ্চায়ত নিৰ্বাচন, বিধানসভা নিৰ্বাচন। এইবাৰতো আমি কাউণ্টাৰ দিলো। তেওঁলোকে এবাৰ কৈছিল ৭খন ৮খন পাম বুলি, ক'ত পালে? ভূপেন বৰাই নগাঁও আৰু ধুবুৰীত চাকে বিচাৰি সাফল্য হ'ব। মই আকৌ ক'ব বিচাৰিম, বাকী ১২টা সমষ্টিত লোকসভা সমষ্টিত তেওঁ সাফল্য নহয়। মই আকৌ কৈছো, খাটাখাট ফটাফটে অকণমান আকৃষ্ট কৰিলে সহজ হ'ল ভোটাৰক। ভূপেন বৰা অকল এই কোনো ১২টা সমষ্টিত একো প্ৰভাৱ ঘটাব নোৱাৰে, এই ২টা সমষ্টিত ঘটাব পাৰিব, ধুবুৰী আৰু নগাঁও। শাসকীয় পক্ষৰ এনে সমালোচনাৰ পিছত এতিয়া কংগ্ৰেছৰ এই যাত্ৰাই কিমান দলীয় শক্তি বৃদ্ধি কৰিবলৈ সক্ষম হয় সেয়া হ'ব লক্ষণীয়। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, ২৮ অসম নৰ্থ ইষ্ট।